নমস্কাৰ জেআৰজি ব্লগলৈ সকলকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো বিত্তীয় সাক্ষৰতা সম্পৰ্কত। বিত্তীয় সাক্ষৰতা অৰ্থাৎ ফাইনেন্সিয়াল লিটাৰেসি। ফাইনেন্সিয়াল লিটাৰেসি কি বা বিত্তীয় সাক্ষৰতাৰ লক্ষ্য কি, বিত্তীয় সাক্ষৰতাৰ উপাদানসমূহ কি কি, আৰু SRLM, SHG এইবিলাকে বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত কেনেদৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে আৰু চৰকাৰে বিত্তীয় সাক্ষৰতা বৃদ্ধিৰ বাবে কেনে ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া বিত্তীয় সাক্ষৰতা বুলি ক'লে আমি কি বুজো? বিত্তীয় সাক্ষৰতা হ'ল যে ব্যক্তিৰ উপাৰ্জিত আয় তেওঁ কেনেকৈ পৰিকল্পিতভাৱে আৰু বিজ্ঞানসন্মতভাৱে ব্যৱহাৰ কৰি সৰ্বাধিক সুখ আহৰণ কৰিব পাৰে আৰু ভৱিষ্যত নিৰাপদ কৰিব পাৰে। সেই ক্ষেত্ৰত ব্যক্তিক সজাগ কৰি তোলাই হৈছে বিত্তীয় সাক্ষৰতা। অৰ্থাৎ এজন ব্যক্তিয়ে তেওঁৰ যি উপাৰ্জন কৰে, তেওঁ যিখিনি উপাৰ্জন, সেই উপাৰ্জন যিমানেই নিম্নতম নহওক কিয় সেই উপাৰ্জিত আয় তেওঁ কেনেকৈ সঞ্চয় কৰিব, কেনেকৈ খৰচ কৰিব আৰু কেনেকৈ বিনিয়োগ কৰি ভৱিষ্যত নিৰাপদ কৰিব, সেই ক্ষেত্ৰত তেওঁ সজাগ হোৱা, সচেতন হোৱাটোৱেই হ'ল বিত্তীয় সাক্ষৰতা। এতিয়া এই বিত্তীয় সাক্ষৰতাৰ মূল লক্ষ্য হৈছে যে ব্যক্তিক উপাৰ্জিত আয়েৰে তেওঁৰ ভৱিষ্যত সুৰক্ষিত কৰিবৰ বাবে সচেতন কৰি তোলা। এতিয়া এই বিত্তীয় সাক্ষৰতাৰ ওপৰত কাম কোনে কৰে? বিশেষকৈ বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত দেখা যায় যে ফাইনেন্সিয়েল লিটাৰেসি এণ্ড এডুকেশ্যন কমিশ্যনে বিশেষভাৱে বিত্তীয় সাক্ষৰতাৰ ওপৰত চিন্তা চৰ্চা কৰে, গৱেষণা কৰে আৰু এই ক্ষেত্ৰত তেওঁলোকে কি কৰে, পৰিকল্পনা প্ৰস্তুত কৰে। এতিয়া বিত্তীয় সাক্ষৰতাৰ মূল উপাদানসমূহ কি কি? প্ৰধানকৈ 5টা বিত্তীয় সাক্ষৰতাৰ উপাদান আছে। সেই উপাদানখিনি আমি চাই লওঁ। সেইখিনি হ'ল আৰ্ণ উপাৰ্জন, স্পেণ্ড খৰচ, সেভ সঞ্চয়, ইনভেষ্ট, বৰো এণ্ড প্ৰটেক্ট। অৰ্থাৎ কেনেকৈ ব্যক্তিয়ে আয় কৰিব, অৰ্থাৎ উপাৰ্জন কেনেকৈ কৰিব, সেই উপাৰ্জিত আয়ৰ টকা তেওঁলোকে কেনেকৈ খৰচ কৰিব। নেক্সট আহিলে তেওঁলোকে যিখিনি টকা উপাৰ্জন কৰিছে সেই উপাৰ্জিত আয়ক তেওঁলোকে কেনেকৈ সঞ্চয় কৰিব, সেই সঞ্চয় কৰিবলৈ যাওঁতে তেওঁলোকে ইনভেষ্ট কৰিব নে বেংকত থ'ব নে মিউচুৱেল ফাণ্ড খুলিব, সেই ক্ষেত্ৰতো কি হৈছে ব্যক্তি সচেতন হ'ব লাগিব। গতিকে সেইটো হ'ল সেভ এণ্ড ইনভেষ্টমেণ্ট, সেইটো হৈছে কি বিত্তীয় সাক্ষৰতাৰ অন্য এটা উপাদান। নেক্সট আহিলে বৰো, তেওঁ কেনেকৈ ধাৰ কৰিব, মানে ঋণ তেওঁ কেনেকৈ ল'ব, ঋণ কিমান ল'ব, সেই ক্ষেত্ৰত তেওঁলোকক সচেতন কৰা। নেক্সট আহিলে প্ৰটেক্ট, অৰ্থাৎ তেওঁ ভৱিষ্যত সুনিশ্চিত কৰা বা তেওঁ যি উপাৰ্জিত আয় সেই উপাৰ্জিত আয়খিনি তেওঁ নিৰাপদে ৰখাটো কি হৈছে বিত্তীয় সাক্ষৰতাৰ উপাদান। গতিকে বিত্তীয়ভাৱে এজন ব্যক্তি সাক্ষৰ হ'বলৈ হ'লে তেওঁ এই 5টা কি কৰিব লাগিব, 5টা কাম তেওঁ পৰিকল্পিতভাৱে কৰিবলৈ চেষ্টা কৰিব লাগিব। অৰ্থাৎ যিজন ব্যক্তিয়ে উপাৰ্জিত আয় কি হৈছে বিজ্ঞানসন্মতভাৱে খৰচ কৰিব জানে, সঞ্চয় কৰিব জানে, বিনিয়োগ কৰিব জানে আৰু তেওঁ পৰিকল্পিতভাৱে ধাৰ গ্ৰহণ কৰে, সেইজন ব্যক্তিয়ে হৈছে বিত্তীয়ভাৱে সাক্ষৰ। ঠিক আছে। এতিয়া এজন ব্যক্তি তেতিয়াহে বিত্তীয়ভাৱে সাক্ষৰ হয় যদি তেওঁ আধুনিক যিবিলাক বিত্তীয় সাক্ষৰতাৰ পদ্ধতি, মানে আধুনিক আমি আয় আহৰণ কৰিবলৈ যাওঁতে যিবিলাক আধুনিক পদ্ধতি, সেই পদ্ধতিখিনিও আমি জানিব লাগিব। গতিকে বিত্তীয়ভাৱে সাক্ষৰ হ'বলৈ হ'লে প্ৰথম জানিব লাগিব তেওঁ মিউচুৱেল ফাণ্ড কি। এতিয়া অৰ্থাৎ তেওঁ যি উপাৰ্জিত আয় সেই উপাৰ্জিত আয় ইনভেষ্ট কৰিবলৈ যাওঁতে তেওঁ ক'ত ইনভেষ্ট কৰিব, সেই ইনভেষ্টমেণ্টৰ বা বিনিয়োগৰ জ্ঞান কি হৈছে তেওঁৰ থাকিব লাগিব। নেক্সট আহিলে ষ্টক মাৰ্কেট। এতিয়া ষ্টক মাৰ্কেট কি, ষ্টক মাৰ্কেটত কি কৰিব পাৰি, তাত তেওঁ বিনিয়োগ কৰিব পাৰে নেকি, সেই ক্ষেত্ৰতো কি হৈছে তেওঁৰ জ্ঞান থকা উচিত। নেক্সট আহিলে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, ATM কাৰ্ড। এতিয়া চাওক, আমি জানো যে খুব সহজ উপায়ে আজিকালি আমি কি কৰিব পাৰোঁ, বেংকলৈ নোযোৱাকৈ ATMৰ পৰা কি কৰিব পাৰোঁ, টকা উলিয়াব পাৰোঁ। এতিয়া এই ATM কাৰ্ডটো যিটো আমাৰ হাতত থাকে, সেই ATM কাৰ্ডটো আমি জানো যে ডেবিট কাৰ্ড উইথ ক্ৰেডিট কাৰ্ড। অৰ্থাৎ ATM কাৰ্ডটো ব্যৱহাৰ কৰি আমি কি কৰিব পাৰোঁ, আমাৰ একাউণ্টৰ পৰা পইচা আমি সহজে উলিয়াই আনিব পাৰোঁ আৰু আমি কি কৰিব পাৰোঁ, সেইটো লৈ গৈ আমি বজাৰো কৰিব পাৰোঁ। গতিকে ATM কাৰ্ডটোৰ ব্যৱহাৰ জনাটো কি হৈছে বিত্তীয়ভাৱে সাক্ষৰ হোৱাটো বুজায়। গতিকে ATM কাৰ্ড সম্পৰ্কত তেওঁ কি হৈছে এজন ব্যক্তিক সচেতন কৰি তোলা, মানে ATM কাৰ্ড তেওঁ কেনেকৈ ব্যৱহাৰ কৰিব, তাৰ পৰা তেওঁ কি কি প্ৰফিট পাব পাৰে, সেই কথাখিনি জনাটো কি হৈছে বিত্তীয় সাক্ষৰতাৰ অন্য এটা উপাদান। নেক্সট আহিলে ক্ৰিপ্ট'কাৰেঞ্চি। এতিয়া ক্ৰিপ্ট'কাৰেঞ্চি কি, ক্ৰিপ্ট'কাৰেঞ্চি এটা ডিজিটেল মানি। আপোনালোকে মন কৰিব, আমি এতিয়া পইচা বুলি ক'লে কি হয়, টকা বুলি ক'লে আমি হাতত লৈ দেখুৱাব পাৰোঁ যে এইটো ইমান টকা, এইটো 100 টকা, এইটো 200 টকা, আমি এনেকৈ দেখুৱাব পাৰোঁ। ঠিক
ক্ৰিপ্টোকাৰেঞ্চি কিন্তু সেইটো নহয় সি ডিজিটেলি কি হৈছে মানে সি তাক আমি কি কৰিব নোৱাৰোঁ চুই চাব নোৱাৰোঁ সি এটা ডিজিটেল মাধ্যমত থকা টকা এই ক্ৰিপ্টোকাৰেঞ্চিৰ জ্ঞান জনাটো কি হৈছে বিত্তীয় সাক্ষৰতাৰ অন্য এটা উপাদান মানে আমি বিত্তীয়ভাৱে সাক্ষৰ হ'বলৈ যাওঁতে সেই বিষয়েও আমি জ্ঞান আহৰণ কৰিব পাৰোঁ গতিকে বিত্তীয় সাক্ষৰতাৰ ভিতৰত কি হৈছে ক্ৰিপ্টোকাৰেঞ্চি সম্পৰ্কে জ্ঞান আৰ্জনটো কৰি থাকে ঠিক আছে গতিকে বিত্তীয়ভাৱে সাক্ষৰ হ'বলৈ যাওঁতে বা বিত্তীয় সাক্ষৰতা বৃদ্ধি কৰিবলৈ যাওঁতে কি কৰিবলগীয়া হয় এই গোটেই কথাবিলাক ব্যক্তিক শিকাবলগীয়া হয় এতিয়া এই কামখিনি আমি যিখিনি পালোঁ এইখিনিৰ ক্ষেত্ৰত বৰ্তমান যদি আমি ভালকৈ লক্ষ্য কৰোঁ তেতিয়া দেখিম বিশেষকৈ SHGৰ যিসকল কৰ্মকৰ্তা আছে SRLMৰ আণ্ডাৰত কি হৈছে SHGৰ যিসকল মহিলাক নিযুক্ত কৰি থোৱা আছে বিশেষকৈ বেংক মিত্ৰ নেক্সট আহিলে BCসখ নেক্সট হ'ল CRPEP এওঁলোকে কি হৈছে এই বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে যেহেতু SHG এটা আৰম্ভ হোৱাৰ লগে লগে SHGটো কি কৰা হয় বেংক লিংকেজ কৰা হয় অৰ্থাৎ SHGৰ যিখিনি মানে যিখিনি তেওঁলোকৰ মূলধন বা তেওঁলোকে যিখিনি মাহেকীয়া হিচাপে তেওঁলোকে যিখিনি বৰঙণি তোলে সেই পইচাখিনি নি কি কৰিব লাগিব বেংকত থ'ব লাগিব অৰ্থাৎ প্ৰথমতে আহিলে আৰ্ণ তাৰপিছত তেওঁলোকৰ আহিলে কি হৈছে সেভ তেওঁলোকে সেভ কেনেকৈ কৰিব সেই কথাটো কোনে শিকালে বেংক মিত্ৰই শিকালে তেনেকৈ নেক্সট আহিলে তেওঁলোকে কেনেকৈ ঋণ গ্ৰহণ কৰিব তাৰপিছত আহিলে তেওঁলোকে চৰকাৰী আঁচনিবিলাক কেনেকৈ কাৰ্যক্ষেত্ৰত সেইখিনি কাম তেওঁলোকে কেনেকৈ কৰিব সেই ক্ষেত্ৰতো কোনে বিশেষকৈ ভূমিকা গ্ৰহণ কৰে বেংক মিত্ৰ BC বা CRPEPয়ে এতিয়া CRPEPৰ ক্ষেত্ৰত আমি চাওঁ যে CRPEP কি কৰে যে যিসকল মহিলাই কি হৈছে উদ্যোগ প্ৰতিষ্ঠাৰ কাৰণে আগ্ৰহী যিকোনো ধৰণৰ তেওঁলোকৰ অঞ্চলত পোৱা যিকোনো এটা সৰু বস্তুৱে তেওঁলোকে কি কৰিব খুজিছে এটা উদ্যোগ প্ৰতিষ্ঠা কৰিব খুজিছে এতিয়া উদ্যোগ এটা প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে মানে তেওঁলোকে আৰম্ভণি কৰিবৰ কাৰণে কি হ'ব লাগিব তেওঁলোকক যেহেতু মূলধন লাগিব সেই মূলধন তেওঁলোকে কেনেকৈ আহৰণ কৰিব ক'ৰ পৰা তেওঁলোকে কিমান ঋণ ল'ব বা সেই ঋণখিনি তেওঁলোকে কেনেকৈ পৰিশোধ কৰিব এই গোটেই জ্ঞানখিনি কোনে দিব CRPEPয়ে দিব BCৰ ক্ষেত্ৰতো তেনেকুৱা হয় গতিকে গোটেই বিত্তীয় যিবিলাক বিত্তীয় কামবিলাক সাধাৰণতে কোনে কৰি থাকে এই বেংক মিত্ৰ BCয়ে CRPEP এওঁলোকে কৰিব গতিকে বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত বিশেষভাৱে কাম কৰি আছে তেতিয়াহ'লে কোনে SHG গোটবিলাকে এতিয়া এইখিনিতে আপোনালোকে চাওক চৰকাৰে কি আঁচনি গ্ৰহণ কৰিছে বিত্তীয় সাক্ষৰতা বৃদ্ধিৰ বাবে সেই ক্ষেত্ৰতো আমি কিছু কথা জানি লওঁ যেহেতু PMJDY অৰ্থাৎ প্ৰধানমন্ত্ৰী জন ধন যোজনা আমি জানো যে প্ৰধানমন্ত্ৰী জন ধন যোজনাৰ অধীনত কি কৰা হৈছিলে জিৰ' একাউণ্ট খোলা হৈছিলে অৰ্থাৎ সকলোকে কি কৰা হৈছিলে বেংকৰ লগত সকলোৰে সম্পৰ্ক গঢ়ি তোলা হৈছিলে যেতিয়া কি হৈছিলে ভাৰতবৰ্ষত বহুত কম পৰিমাণৰ কি আছিলে একাউণ্ট আছিলে মানে বহুত মানুহ আছিলে যিবিলাক কি হৈছে বেংকত গৈ পেলাই যিবিলাকে একাউণ্ট নোখোলে পইচা তেওঁলোকে কি হয় হাততে থৈ দিয়ে গতিকে সেভ কৰিবলৈ তেওঁলোকে শিকা নাছিলে বিজ্ঞানসন্মতভাৱে গতিকে চৰকাৰে এই আঁচনিখন লৈ সকলোকে কি হৈছিলে শূন্য একাউণ্ট খোলাই পেলাই সকলোকে বেংকৰ লগত ৰিলেটেড কৰিছিলে অৰ্থাৎ বিত্তীয়ভাৱে তেওঁলোকক স্বাক্ষৰ হোৱাৰ এটা অনুশীলন কৰাইছিলে এতিয়া তাৰ পাছত চাওক প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা এই প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনাৰ আণ্ডাৰটো কি হৈছে জনসাধাৰণক তেওঁলোকে কেনেকৈ বীমা কৰিব লাগে বীমা কৰিলে তেওঁলোকৰ কি লাভ হ'ব সেই কথাখিনি কি হৈছে এই আঁচনিবিলাকৰ জৰিয়তে জনসাধাৰণক শিকোৱা হৈছে মানে তেওঁলোকক বিত্তীয় মানে যিটো ফাইনেন্সিয়েল ইনক্লুজন বুলি কয় অৰ্থাৎ বিত্তীয় অন্তৰ্ভুক্তিকৰণ কৰা হৈছে আৰু এই ক্ষেত্ৰত কোনে কাম কৰে এতিয়া এই জন ধন যোজনাৰ ক্ষেত্ৰত বা বীমা আঁচনিবিলাকৰ কাম কোনে কৰে SHG যিসকল মহিলা আছে বীমা সখীসকলে কৰে বেংক মিত্ৰই কৰে গতিকে এইখিনি আমি যদি ভালকৈ চাওঁ যে ইয়াত কি হৈছে SHG মহিলাসকল ওতপ্ৰোতভাৱে জড়িত হৈ আছে নেক্সট চাওক APY অটল পেঞ্চন যোজনা নেক্সট আহিলে PMJSY অৰ্থাৎ প্ৰধানমন্ত্ৰী জন সুৰক্ষা বীমা যোজনা নেক্সট আহিলে অন্যান্য বিভিন্ন যোজনা আছে পেঞ্চন আঁচনি আছে সেই আঁচনিবিলাকৰ আণ্ডাৰত জনসাধাৰণক কি হৈছে অন্তৰ্ভুক্তিকৰণ কৰা হৈছে এতিয়া আপোনালোকে চাওক বীমা আঁচনি এখনত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবৰ কাৰণে কি কৰিবলগীয়া হৈছে সামান্য পৰিমাণৰ আমি পইচা কি কৰিবলগীয়া হৈছে সেভ কৰিবলগীয়া হৈছে এই সামান্য পৰিমাণৰ সেভ কৰিবলৈ যে আমি শিকিছোঁ অৰ্থাৎ সঞ্চয় কৰিবলৈ যে শিকিছোঁ সেইটো হ'ল কি বিত্তীয় সাক্ষৰতা গতিকে বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত ক'ব নোৱাৰাকৈ SHG গোটবিলাকে বৃহৎ ভূমিকা পালন কৰি আছে গতিকে আমি নিশ্চয় আজি বুজি পাইছোঁ যে বিত্তীয় সাক্ষৰতা কি আৰু বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত SHG গ্ৰুপবিলাকে কেনেকৈ সহায় কৰিছে এই ক্ষেত্ৰত বহুতে কমেণ্ট কৰি
এই বিষয়টো আলোচনা কৰিবলৈ কৈছিলে গতিকে তেখেতসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু ভৱিষ্যতে এনে ধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব ধন্যবাদ